গুড মৰ্ণিং বন্ধুসকল, আজি আৰু এটা ভিডিঅ' লৈছোঁ। বেটাক মানে পটাপট স্কুল পঠিয়াই লওঁ, তাৰপিছত এফালে যাব লাগে। বাই বাই। বেটাক পঠাই ল'লোঁ, এতিয়া আমি দেখাই আছোঁ আপোনালোকক মানে ক'লৈ গৈ আছোঁ। এইখন আমি বালিঘাটৰ দলং পাইছোঁহি, বালিঘাটৰ দলঙৰ পৰাই আমি দেখাম। সেই আপোনালোক দূৰৰ ওপৰৰ পৰা দেখাইছোঁ আমি ক'লৈ গৈ আছোঁ। সেয়া ভালদৰে ধৰিব পৰা নাই, চাগে জুম কৰি দেখাব চেষ্টা কৰিছিলোঁ, কিন্তু গছ গছনি বহুত থকাৰ বাবে ধৰিব পৰা নাই। একচুৱেলি আজি হ'ল সোমবাৰ, সেইটো কাৰণে মানে আমি দুয়ো ভাবিলোঁ যে আজি মহাদেৱক ওচৰত মানে শিৱ মন্দিৰত গৈ চাকি এগছ দি আহোঁ। তাৰ শাওণ মাহত যিহেতু মহাদেৱক পূজা কৰা হয়, শাওণ মাহ মহাদেৱৰে মানে মাহ বুলি কয়, এইটো মাহত মানে তেওঁক পূজা কৰিলে সন্তুষ্ট হয় বুলি কয় আৰু। তো ভাবিলোঁ যে দুয়ো গৈ পিনি আমি পূজা কৰি আহোঁ। এইটো এটা ৰাস্তা আছিল ওপৰৰ পৰা আহিবলৈ, আমি আকৌ ইফালেদি আহিলোঁ, খোজকাঢ়িব পাৰিলোঁ। তেতিয়া এইটো ৰাস্তাইদি সোমাই যাব লাগে। আপোনালোকক দেখাইছোঁ আমাৰ বালিঘাটৰ শিৱ মন্দিৰটোৰ দৃশ্য। সেয়া তেওঁ গৈ আছে, লাহে লাহে গৈ আছোঁ। মন্দিৰৰ ভিতৰত মানে শ্ৰীকৃষ্ণৰ তেনেকৈ মানে গীত গাই আছে। তেওঁ ইয়াতো মানে চাকি জ্বলাব পাৰি, সেৱা কৰিব পাৰি কৃষ্ণ। মন্দিৰৰ ভিতৰত মানে বহুত ধুনীয়া এটা পৰিৱেশ, বহুত ভাল লাগিছে আহি পিনি। আপোনালোকো আহিব, আৰু এটা শাওণ মাহৰ আৰু এটা সোমবাৰহে আছেগৈ, গতিকে সেইটো সোমবাৰতে আহিব পাৰিব আপোনালোক। এতিয়া মানে গৈ আছোঁ ইয়াত। আজি মানে সোমবাৰ দিনটোতে আটাইতকৈ বেছি ভিৰ হয়, আৰু শাওণ মাহৰ বাবে মানে বেছিকৈ ভিৰ হয়, নহ'লে ইমান বেছি মানুহ নাহে। আৰু ইয়াত মানে কিছুমানে দোকানো বেছি। এয়া আমি মন্দিৰ আহি পালোহি, কি ধুনীয়া মানে পৰিৱেশটো। কিন্তু ইয়াত মানে এতিয়া আমি লাইন পাতিব লাগিব পূজা কৰিবলৈ যাবলৈ। চাকিবিলাক মানে ইয়াত বাহিৰত চাকি জ্বলোৱাৰ সুবিধা আছে, ইয়াতো আমি ইয়াতে জ্বলালোঁ চাকি আৰু ধূপ। আমি দুইটা একেলগতে জ্বলালোঁ, এইকেইখন আমাৰ চাকি একেলগতে জ্বলাই থৈছোঁ, তিনিখন চাকি। সেয়াতো শিৱলিংগ আছে, ওম নমঃ শিৱায়, ওম নমঃ শিৱায়, ওম নমঃ শিৱায়। এনেদৰে আৰু ঘূৰাৰ মানে কিবা নিয়ম আছে, কিন্তু মই মানে ভালদৰে নাজানো। আজি আৰু অকলশৰীয়াকৈ আহিবলগীয়া হ'ল বাবে আৰু মানে নাজানো বেছি নিয়মবিলাক। গতিকে আমি ভিতৰত শিৱ লিংগত গাখীৰ ঢালিলোঁ, পানী ঢালিলোঁ, সেৱা কৰি আহিলোঁ। এতিয়া বাহিৰত চাকি দিব হৈ গ'ল। মানে ইয়াত প্ৰসাদো দিয়ে, কিন্তু মানে এখেতৰ ফোন আহিল যাবলগীয়া হ'ল বাবে আমি বেছি দেৰি ৰ'ব নোৱাৰিলোঁ, মন্দিৰত ঘূৰি আহিবলগীয়া হ'ল। কি ধুনীয়া দৃশ্য। ভিডিঅ'টি ইমানতে সামৰণি মাৰিছোঁ, আশা কৰোঁ চাই ভাল পালে।